নিৰ্বাচনৰ গোটেই পৰিৱেশটো ইতিমধ্যে আহিছে কাৰণ যোৱা কিছুদিনৰ আগতে কংগ্ৰেছ দলে তেওঁলোকৰ প্ৰাৰ্থী ঘোষণা কৰিলে বিজেপিয়েও ঘোষণা কৰিলে আৰু আমাৰো দলৰ তৰফৰ পৰা অসম জাতীয় পৰিষদৰ তৰফৰ পৰা প্ৰাৰ্থী ইতিমধ্যে ঘোষণা হ'ব খুব সোনকালৰ ভিতৰতে ঘোষণা হ'ব গতিকে সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তত নিৰ্বাচনৰ কাৰণে বিৰোধী ঐক্যমঞ্চই আমি সকলোৱে আমি ইতিমধ্যে পৰিকল্পনা আৰম্ভ কৰিছোঁ কাম কাজো আৰম্ভ কৰিছোঁ কেনেধৰণে বিৰোধীৰ বাষষ্ঠি শতাংশ ভোট একত্ৰিত কৰি ৰাখিব পাৰি অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ মাজত বিজেপিৰ যিটো ভয়াৱহ সাম্প্ৰদায় প্ৰদায়িক এজেণ্ডা দেশৰ গণতন্ত্ৰ দেশৰ সংবিধান আৰু দেশৰ মানুহৰ জীৱন জীৱিকাক সংকটলৈ ঠেলি দিয়া তেওঁলোকৰ যিটো জনবিৰোধী নীতি তাৰ বিৰুদ্ধে জনতাক কেনেকৈ সুসংগবদ্ধ কৰিব পাৰি সেই তাকে লৈ ইতিমধ্যে ব্লু প্ৰিণ্ট ৰচনা কৰা হৈছে আৰু নিৰ্বাচন দিন ঘোষণা হোৱাৰ পাছতে বাকী কেম্পেইনিঙৰ সকলো ধৰণৰ ষ্ট্ৰেটেজি আমাৰ ফালৰ পৰা তৈয়াৰ কৰা হ'ব সেই সম্পৰ্কত বি বিৰোধী ঐক্য মঞ্চৰ তৰফৰ পৰা মই সাধাৰণ সম্পাদক হিচাপে দিল্লীত আমাৰ যিসকল কংগ্ৰেছ দলৰ ৰাষ্ট্ৰীয় নেতা তেওঁলোকৰ লগতো আলোচনা কৰিছোঁ আৰু আন আন দলসমূহৰো তেওঁলোকৰ দুই চাৰিগৰাকী ব্যক্তিৰ লগতো আমি ইতিমধ্যে আলোচনা বিলোচনা কৰিছোঁ গতিকে খুব সোনকালে সেই গোটেই বিষয়বোৰ আমাৰ স্পষ্ট হ'ব আৰু আমাৰ বিৰোধী ঐক্য মঞ্চৰ ফালৰ পৰা এটাই আমি লক্ষ্য স্থিৰ কৰি লৈছোঁ যাতে বিজেপিক সৰুৱাবলৈ যি ৰণকৌশল লাগে বা যি ধৰণৰ আমি বিষয়সমূহ জন জনগণৰ মাজলৈ লৈ যাব লাগে সেইবোৰ বিষয়ে আমি আগবঢ়াই লৈ যাম এতিয়া সকলো এই সময়ত অসমৰ সাধাৰণ জনগণ তেওঁলোক সংকটত আছে বিশেষকৈ সাধাৰণ মানুহৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে কোৱা কৰিছে পেট্ৰল ডিজেল গেছৰ চিলিণ্ডাৰৰ দাম বাঢ়িলে কৰ কাটল বাঢ়িছে মাটিৰ খাজানা পাঁচ গুণ বাঢ়িল এনেকুৱা পৰিৱেশৰ মাজত বিদ্যুতৰ মাচুল বিজেপি চৰকাৰ অহাৰ পাছত ন বাৰ বাঢ়িছে গতিকে এই ধৰণৰ জীৱনক লৈ জীৱন জীৱিকাক লৈ যিবোৰ মৌলিক সমস্যা এইবোৰে সাধাৰণ জনগণক ভাৰাক্ৰান্ত কৰিছে কুঙা কৰিছে আৰু সেইকাৰণে জনগণে বিজেপিৰ বিৰুদ্ধে অৱস্থান কৰিব আমি আশাবাদী আৰু মানুহৰ মাজলৈ লৈ যাবৰ কাৰণে আমি আমাৰ যিটোৰ কৌশল সেইটোক ইতিমধ্যে আমি তৈয়াৰ কৰিছোঁ বিজেপিয়ে অতি মানে তেওঁলোকে অহংকাৰ কৰি থাকিলে কি হ'ব তেওঁলোকৰ ভীতিগ্ৰস্ততা ভয় খোৱা কথাটো ওলাই গ'ল ডিব্ৰুগড় লোকসভা সমষ্টিত তেওঁলোকৰ দহগৰাকী বিজেপিৰ বিধায়ক আছে দুগৰাকী ৰাজ্য চৰকাৰৰ মন্ত্ৰী আছে দুগৰাকী কেন্দ্ৰীয় মন্ত্ৰী এগৰাকী শক্তিশালী কেবিনেট মন্ত্ৰী তাৰ পাছতো বিয়াল্লিছ লাখ কৰ্মকৰ্তা বুলি তেওঁলোকে কথাই কথাই জহাই থাকে তাৰ পাছতো এই ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা তেওঁলোকৰ আগৰ যিগৰাকী পাৰ্টী এগৰাকী পৃষ্ঠভংগ দিছে পলাইছে পলোৱাৰ পিছত তেওঁলোকে কয় যে তেওঁলোকেহে বেলেগ কোনোবাই ভয় খোৱা এনেকুৱা ধৰণৰ কথা কয় তেওঁলোকৰ প্ৰথম এইটো বিজেপিৰ প্ৰথম পৰাজয় অসমৰ ৰাজনৈতিক ৰাজনীতিত এইবাৰ লোকসভা নিৰ্বাচনত নিৰ্বাচন আৰম্ভ হোৱাৰ আগতেই বিজেপিৰ প্ৰথমটো পৰাজয় হ'ল ডিব্ৰুগড় লোকসভা সমষ্টিত গতিকে দ্বিতীয় যিটো পৰাজয় এইটো নিৰ্বাচন যা ৰাইজে যেতিয়া ভোট দিব আৰু ফলাফল যেতিয়া ওলাব তেতিয়া স্পষ্ট ৰূপত প্ৰকাশ হ'ব স্পষ্ট ৰূপত ধৰা পৰিব ডিব্ৰুগড় লোকসভা সমষ্টিৰ মানুহৰ বিজেপিৰ প্ৰতি থকা যিটো খং খোভ তেওঁলোকৰ কা জাপি দিয়াৰ চিন্তা শ্বহীদক শ্বহীদক হত্যা কৰা যিটো তেওঁলোকৰ কথা বতৰা আৰু সকলো ধৰণৰ কথা বতৰাই তেওঁলোকক যেনেকৈ জাতীয় বিষয়সমূহ তেওঁলোকে তেওঁলোকে নাটচাত কৰিছে বা সাধাৰণ জনগণক যেনেকৈ অন্যায় কৰিছে সেই সম্পৰ্কত নিৰ্বাচনী যুঁজত সেইবোৰ অতি শক্তিশালী ৰূপত স্পষ্ট হ'ব